গুণগুণক যদি তুমি মৃত্তিকক অনবরতে ফোন কৰি থকা দেখিলাহেতেন তেতিয়াও কিন্তু তুমি কলাহেতেন আপোনাৰ বুৱাৰিয়াকে লুৰা হেক কৰি পেলাব এতিয়া সময় নাই অসময় নাই হোৱাই নহয় যদি এনেকৈ ফোন কৰি থাকে অফিচত কামেই কৰিব নে কথা পাতিব তাৰ বিয়া পতাৰ উদ্দেশ্য কি গোটেই জীৱন কথা পাতি থকাটোৱেই আছিল বারে বুজা বলে চেষ্টা করিলো তুমি কিয় বুঝি নোপোৱা আৰু সেই কাৰণে মই সেইদিনা চাব বিচাৰিছিলো যে ৰুনজুন আৰু গুণগুণৰ মাজত পার্থক্য বিচাৰি পোৱা মানুহজনে সঁচা অৰ্থত পার্থক্য বিচাৰি পায় নে নাপায় নাপালা দাদা আহিল নাই অহা ইমান দেৰিলৈকে অহা নাই যে ময়ো তাকে চিন্তা কৰি আছো ফোন এটা নকৰা কিয় যিবোৰ মানুহে ফোন কৰি খবৰ কৰিব লাগে সিহঁতৰে খবৰ নাই মই ফোন কৰিলে কিটো হ'ব সেইবোৰ বাদ দিয়া লোকৰ মানুহৰনো কি ভাল লাগিলে থাকিব বেয়া লাগিলে এৰি থৈ গুচি যাব কিন্তু আমিতো দাদাক এৰি থাকিব নোৱাৰোঁ গুণগুণ আহিলে মই আকৌ আপোনাক ফোন কৰিবলৈ লৈছিলোঁ কিয় ইমান দেৰি কৰিলে আকৌ মই নাহাৰ কাৰণে তোমাৰ চিন্তা হৈছিল নেকি ঠিক চিন্তা নহয় ভাবিলো এনেইতো আপুনি ইমান দেৰি নকৰে বৰষুণৰ কাৰণে দেৰি হ'ল ন বৰষুণৰ কাৰণে দেৰি হ'ল জানানে ঠিক আছে বাৰু আপুনি বাথৰুমত মুখ হাতকেইটা ধুই ফ্ৰেছ হৈ লওক মই চব ৰেডি কৰি থৈছোঁ মই চাব না এনেগৈ ঠিক আছে বাৰু নহয় মানে তেনেকৈ একো ক'বলগীয়া নাই তুমি মই একেলগে থকা কিমান বছৰ হ'ল হিচাপ ৰাখিছানে আজি হঠাৎ সেই হিচাপ ৰাখিবলগীয়া হ'ল যে হিচাপ ৰখা নাই তোমাক মনত পেলাই দিছো কিয় আজি ইমানটা বছৰত তুমি মোক আৰু মই তোমাক বুজি পোৱা হৈছো মোৰ মুখখন দেখিলে তুমি গম পোৱা মই কি ক'ম নহয় জানো তেনেহ'লে তুমি কেনেকৈ ধৰি ল'লা যে তোমাৰ একো ক'বলৈ নাই বুলি ক'লেই মই বিশ্বাস কৰিম দিয়া মনত অশান্তি দি থকাতকৈ কি ক'ব লগা আছে কৈ পেলোৱা নহয় মানে মইহে ভাবিছো কি মৃত্যুকক এবাৰ কথাটো কৈ চোৱা হ'লে ভাল আছিল নেকি কি কথা আপুনি আৰু কিমাননো কামটো হ'ব হ'ব বুলি গুৱাহাটীলৈ অহা যোৱা কৰি থাকিব মৃত্যুকৰ কোনোবা চিনাকি থাকিবও পাৰে তেওঁ এবাৰ কৈ দিলে কামটো সোনকালে হয়েই কিজানি তোমাৰ ফালৰ পৰা অৱশ্যে কথাটো তুমি ঠিকেই ভাবিছা পিছে কালি পৰহি ছোৱালী বিয়া দি সহায় বিচৰা মানুহ মই নহয় মোৰ দেহতেই বোলা বা মোৰ মনতেই বোলা যুঁজিবলৈ এতিয়াও শক্তি আছে যিদিনা সেই শক্তিখিনি নোহোৱা হ'ব সেইদিনাখন প্ৰথম মই মৃত্যুকৰ কথাই চিন্তা কৰিম নালাগে মোৰ বেডৰুমত চাহ খোৱাৰ অভ্যাস নাই তেতিয়াহ'লে আহক দেউতাহঁতৰ লগতে বহি খাই দিয়ক সি একেলগে মোৰ চাহ খাবলৈ মন যোৱা নাই কিয় মন যোৱা নাই নাখাওঁ
আপোনাৰ কিবা কথাত খং উঠি আছে নেকি? নাই, নাই উঠা। তেতিয়াহ'লে এনেকৈ কিয় কৈছে কথাবোৰ? ক'ব খোজা নাছিলোঁ যদিও কৈছোঁ। তুমি মোৰ লগত ফ্ৰী হ'বলৈ বিচাৰিছা, মোৰ ভাল লাগিছে। কিন্তু মইহে তোমাৰ লগত এডজাষ্ট হ'বলৈ টান পাইছোঁ। মই কি ক'ব বিচাৰিছোঁ তুমি বুজি পালে ভাল লাগিব। মা, কথা এটা কওঁ শুনাচোন। কি? কাইলৈ যিহেতু মই যামগৈ, কথা এটা স্পষ্ট হৈ যাব খুজিছোঁ। কি কথা? দাদাৰ আচলতে হৈছে কি? সি বৌৰ লগত সুখী হ'ব পৰা নাই নেকি? সি ক'লেহে গম পামি। তাকেইতো, তুমি নুসুধা কিয়? সুধিলে সি নিশ্চয় নোকোৱাকৈ নাথাকে। মইতো পাকে প্ৰকাৰে তাক সুধিয়েই থাকোঁ, সি দেখোন ক'বলৈ মনে নকৰে। নক'লে নহ'ব নহয়। তাৰ যদি কিবা প্ৰব্লেম হৈছে, ঘৰৰ মানুহৰ লগত শ্বেয়াৰ নকৰিলে কেনেকৈ হ'ব? মই বাৰু তাৰ মুডটো চাই সুধিম। যি সুধিবলৈ আছে এতিয়াই সোধা। মই এটা চিন্তা লৈ ঘৰলৈ যাবলৈ বিচৰা নাই। এতিয়া? এতিয়া কেনেকৈ সুধিবি? তুমি যদি সুধিবলৈ অসুবিধা পাইছা তেনেহ'লে মই সোধোঁ। ঠিক আছে, তই সোধা যদি সোধ, মোৰনো কি? কথাবোৰ জানিবলৈ পালে ময়ো ভালেই পাম। ঠিক আছে তেনেহ'লে, তাক মই এতিয়া সুধিম। সি যদি মনে মনে কষ্ট পাই আছে, মই ভনীকজনী হয় নাজানিলে কেনেকৈ হ'ব? ক'ত আছে সি? ড্ৰয়িং ৰুমতে আছে নেকি? ঠিক আছে। কাবেৰীক তই কি কৈছ? চোৱা মা, প্ৰত্যেকৰে একোটা নিজস্ব জীৱন থাকে, আৰু সেই জীৱনটোত সম্বন্ধৰ দোহাই দি ইণ্টাৰফেয়াৰ নকৰাটোৱেই মই ভাল পাম। বুজি পাইছা চাগে? তাত সি কথা পাতি ফূৰ্তি কৰিবলৈ নাযায় নহয়। যদি কামত সহায় কৰিব লাগে তেনেহ'লে শৰ্মিলাক লৈ যাওক। শৰ্মিলাক? অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TBS अपाची, मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम, आरु इंडिका इजी हेयर कलर। দাদা, ক, তোক কথা এটা সুধো, সঁচা কথা কবি দেই। কবিনে? আগে সুধচোন কি কথা। তই মানে তই বৌৰ লগত সুখী হ'ব পৰা নাই নেকি বাৰু? কিয় সুধিলি? মই তোৰ ভনীয়েৰ, আনৰ পৰা লুকুৱাব পাৰিলেও মোৰ পৰা লুকুৱাটো সহজ নহয়। তই কি আজিকালি মানুহক অধ্যয়নো কৰিব পৰা হলি নেকি? বেলেগক কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো নাজানো, কিন্তু তোক পাৰোঁ। তই যে মানুহটো বেলেগ হৈ গৈছ, ভিতৰে ভিতৰে কষ্ট পাই আছ, সেইটো আমি ঠিকেই বুজি পাইছোঁ। কিন্তু কাৰণটোহে বুজি পোৱা নাই। তই ঘৰৰ মানুহখিনিৰ লগত মনৰ কথা নক'লে কাক ক'বি? কচোন তোৰ কি হৈছে। কাবেৰী, তই মোক এটা কথা কচোন। কি? তই বোলে কাইলৈ ঘৰলৈ যাবি। সেইকাৰণেতো কথাবোৰ স্পষ্ট কৰিব খুজিছোঁ। মই মনত এটা চিন্তা লৈ গ'লে তোৰ জানো ভাল লাগিব। মই জনাত তোৰ নিজৰে চিন্তা কৰিবলগীয়া বহুত আছে, গতিকে আনৰ চিন্তা বাদ দি নিজৰ চিন্তা কৰ, লাভ হ'ব। তই তাৰমানে? মই অকণমান চিন্তাত আছোঁ, মিছা মিছি মোক ডিষ্টাৰ্ব নকৰিবি, তই যা। বুজিলোঁ, তই যে সঁচাকৈ মানুহটো বেলেগ হৈ গ'লি, সেইটো আৰু মোৰ বুজিবলৈ বাকী নাই। কাবেৰী, শেষ হৈ গ'ল তোৰ আৰু মোৰ মাজত থকা সম্পৰ্ক, শেষ হৈ গ'ল। আৰু কেতিয়াও সম্পৰ্কৰ আঁত বিচাৰি তোৰ ওচৰলৈ নাহো। ধৰি লওঁ মোৰ কোনো ককাই ভাই নাই, হেক আজি সকলো হেক। কি হৈছে কাবেৰী, কান্দিছ কিয়? মোক একো নুসুধিবা। মৃত্তিক, কি হৈছে? কি হৈছে তোমালোকেহে জানিবা। কাবেৰীক তই কি কৈছ? চোৱা মা, প্ৰত্যেকৰে একোটা নিজস্ব জীৱন থাকে, আৰু সেই জীৱনটোত সম্বন্ধৰ দোহাই দি ইণ্টাৰফেয়াৰ নকৰাটোৱেই মই ভাল পাম। বুজি পাইছা চাগে?
নাই, এনেই আছো। তুমি? ময়ো এনেই আছো। হেল্ল', কি হ'ল, একো নোকোৱা যে? কি ক'ম? কিয়, মই কি কৰি আছো সুধিবলৈহে ফোন কৰিছিলা নেকি? মানে মই কালিলৈ যে গুৱাহাটীলৈ যাবা সেইটো কথা ক'বলৈ। সেইটো কথা দেখোন কেইবাবাৰো ক'লো। মন গৈছে যদি আকৌ এবাৰ কোৱা। তোমাৰ খুব ভাল লাগিছে নহয়? কিহৰ কাৰণে? নহয় মানে আমনি কৰি থকা মানুহ এটা যে নাথাকিম। তুমি মোক আমনি কৰা নেকি? মই আকৌ সেইটো কথা ভাবিয়ে চোৱা নাছিলোঁ নহয়। তাৰমানে মই কৰি থকা কামবোৰ তোমাৰ ভাল লাগে? সেইটোও মই ভাবি চোৱা নাই। ভবা হ'লে ভাল আছিল। সেইবোৰ কথা বাদ দিয়া, মই তোমাক বেলেগ কথা এটা ক'ম বুলিহে ভাবি আছিলোঁ। কোৱা। তাৰমানে মই ইমান ইম্পৰ্টেঞ্চ নোহোৱা মানুহনে? সেইবিলাক বাদ দিয়া, মই বেলেগ কথা এটাহে ভাবি আছিলোঁ। কি কৰিলে ভাল হয় কোৱাচোন। কথাটো কি? মানে তাই যে বৰ্তাহঁতক এতিয়ালৈকে ফোন কৰা নাই, ৰুণক কৈ দিওঁ নেকি? ফোন নাম্বাৰটো চেঞ্জ কৰাৰ কথা? কি, তুমি এতিয়ালৈকে কোৱাই নাই? নাই। কৈ দিয়া, কৈ দিয়া, কিয়নো ৰৈ আছা? মই আচলতে তোমাৰ লগত আলোচনা কৰি ল'ম বুলিহে ভাবিছিলোঁ। তাৰমানে মোৰ ইম্পৰ্টেঞ্চ একেবাৰে নোহোৱা নহয়? হ'ব, এতিয়া ফোনটো ৰাখা, মই তাইকে ফোন এটা কৰি লওঁ। জি আজ্ঞা। গুড নাইট। গুড নাইট। দিয়া দিয়া। তোৰ বোলে আজি চাহ খাবলৈ মনেই যোৱা নাই? অঁ দেউতা, অফিচতে কিবা কিবি খাই আহিলোঁ। বাকী অফিচ কেনে চলিছে? ঠিকেই চলিছে। অফিচ সম্পৰ্কতে মোৰ কথা এটা ক'বলগীয়া আছিল। কহ। কাইলৈ মই গুৱাহাটীলৈ যাম অফিচৰ কামত। ভাবিছোঁ গুৱাহাটীৰ ব্ৰাঞ্চটো এইটো মাহতে ষ্টাৰ্ট কৰোঁ নেকি। গুড। বিয়াৰ পিছত তোৰ এইটো দ্বিতীয়টো ইম্পৰ্টেণ্ট কাম, কেৰিয়াৰ। আৰু এই মাহত কি, এই সপ্তাহতে ষ্টাৰ্ট কৰি দে। ইমানো সোনকালে নহয় বাৰু, পিছে মই গুৱাহাটীলৈ গ'লে দুদিনমান থাকিব লাগিব। ভাবিছোঁ গুণগুণকো লৈ যাওঁ নেকি। গুণগুণে তালৈ গৈ কি কৰিব? সি ঠিক কথাকে কৈছে, গুণগুণ লগত থাকিলে অকলে অকলে বোৰ হোৱাতকৈ তাৰ অকণমান সুবিধা হ'ব। কথা পাতিবলৈ লগ এটা লাগি দিয়াচোন। তাত সি কথা পাতি ফূৰ্তি কৰিবলৈ নাযায় নহয়। যদি কামত সহায় কৰিব লাগে তেনেহ'লে শৰ্মিলাক লৈ যাওক। শৰ্মিলাক? তুমিও যে নহয়, শৰ্মিলাৰ লগত গৈ কি কৰিব, দৰকাৰ নাই। শৰ্মিলাই অফিচৰ সকলোবোৰ কথা জানে, গতিকে তাই গ'লেহে সুবিধা হ'ব। গুণগুণ গ'লে অফিচৰ কামত কি সহায় হ'ব? কথাবোৰ অলপ সহজভাৱে ল'বচোন। কোনটো কথা সহজভাৱে ল'ব লাগে? গুণগুণৰ বিয়া দিনাখনেই ৰঞ্জন পলাশৰ লগত গুচি যোৱা কথাটো, নে বিয়াৰ দুদিন নহওঁতেই গুণগুণে আমাক সময় দিব নোৱাৰা কথাটো? সকলোবোৰ কথা সহজভাৱে ল'বই লাগিব। ল'ব লাগে, কিন্তু মই পৰা নাই। এই সহজভাৱে ল'ব নোৱাৰাটোৱেই এই প্ৰভাত বৰা নামৰ মানুহজনৰ আটাইতকৈ ডাঙৰ দোষ। মইতো একো ভুল কৰা নাই। শৰ্মিলাক মৃত্তিকৰ লগত গুৱাহাটীলৈ পঠিওৱাটোত আপোনাৰ কিয় ইমান আপত্তি আছে সেইটোহে মই বুজি পোৱা নাই। আচলতে মই আপত্তি নকৰিলেহে আচৰিত হ'ব লাগিছিল। কিহৰ কাৰণে? বুজিও নুবুজাৰ ভাও ধৰিছা যেতিয়া শুনা। এজনী গাভৰু ছোৱালী এজন ডেকা ল'ৰাৰ লগত থাকিবলৈ পঠোৱাটো উচিত হয়নে নহয় সেইটো এবাৰ ভালকৈ ভাবি চাবা। হেৰা, কি কৰি আছা নো ইয়াত? এনেই কিবা কিবি। কি হ'ল, আপোনাৰ চাহ খাবলৈ মন গৈছে নেকি? নাই, মোৰ একোৱেই ভাল নলগা হৈছে বুইছা। মোৰ গা মন একো ভাল নলগা হৈছে। ইমান হতাশভাৱেনো কিয় কথাবোৰ কৈছে? হৈছে কি? নাই হোৱা, একো হোৱা নাই, সকলো ঠিকেই আছে। মোৰ মান আছে, মোৰ সন্মান আছে, সুখ আছে, সুবিধা আছে, য'ত যি থাকিব লাগে সকলো ঠিকেই আছে। মাত্ৰ মইহে জীৱনটো ভালকৈ উপভোগ কৰিব জনা নাই। বেছিকৈ ভাবে আকৌ, কথাবোৰ অলপ সহজভাৱে ল'বচোন। কোনটো কথা সহজভাৱে ল'ব লাগে? গুণগুণৰ বিয়া দিনাখনেই ৰঞ্জন পলাশৰ লগত গুচি যোৱা কথাটো, নে বিয়াৰ দুদিন নহওঁতেই গুণগুণে আমাক সময় দিব নোৱাৰা কথাটো? সকলোবোৰ কথা সহজভাৱে ল'বই লাগিব। ল'ব লাগে, কিন্তু মই পৰা নাই। এই সহজভাৱে ল'ব নোৱাৰাটোৱেই এই প্ৰভাত বৰা নামৰ মানুহজনৰ আটাইতকৈ ডাঙৰ দোষ। নাযাওঁ মই, মই ক'লৈকো নাযাওঁ। নাযাওঁ মানে? টেনচন হ'লেও হ'ব নহ'লেও নাই, মই আৰু বিচাৰি নাযাওঁ। কিয় নাযাব আকৌ? মোৰ একোৰে প্ৰতি মন নোহোৱা হৈছে।
মই আপোনাক কথা এটা কওঁ। কোৱা। চাওক, মই আপোনাৰ মনটো নুবুজাকৈ থকা নাই, কিন্তু সেই বুলি আপুনি ইমান হতাশ হৈ যোৱাটো মই নিবিচাৰোঁ। আপোনাৰ কাৰণে মই আছোঁ, মোৰ কাৰণে আপুনি আছে, আন কোনোবা আছেনে নাই সেয়া আমাক কিয় লাগিছে? আমি ইজনে সিজনৰ কাৰণে হ'লেও ভালকৈ জীয়াই থাকিবই লাগিব। সেইকাৰণে কৰোঁ বুলি ভাবিলেও মই একো কৰিব নোৱাৰোঁ, ক'ৰবাত যেন হাত ভৰিবোৰ বান্ধ খাই যায়। আপোনাৰ হাত ভৰিবোৰ বান্ধি ৰখা মানুহজনী ময়েই নহয় জানো? তেনেহ'লে মোৰ কাৰণেই আপুনি যাব লাগিব। কাইলৈ যদি মই ভাত পানী বন্ধ কৰি ইয়াত পৰি থাকোঁ, আপুনি পাৰিব সহ্য কৰিব? নোৱাৰে। গতিকে এইবোৰ কথা আপুনি নাভাবিব আৰু নক'ব। হ'ব দিয়া, যোৱা এতিয়া, সোনকালে ভাত পানী বনোৱাবি, খাই বৈ শুই থাকিব লাগে। আচল খংটো ক'ত মই নুবুজো জানো। মায়ে মায়ে যে আপোনাৰ লগত শর্মিলা যোৱাৰ কথা ক'লে, শর্মিলা কোন হয়নো? তাই মোৰ ফ্ৰেণ্ড হয়। ফ্ৰেণ্ড? ইণ্টাৰেষ্টিং কথাটো কি জানা, তাইৰ আৰু মোৰ বিয়াৰ কথাও চলিছিল, মায়ে তো এক প্ৰকাৰ কথাই দি দিছিল। তেনেহ'লে বিয়াখন নহ'ল কিয়? লাক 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 বুলিয়ে ক'ব লাগিব, মানে শর্মিলাৰ মাক দেৱজনী দুৱাৰা, নীলাক্ষী আণ্টি আৰু মোৰ মা বহুত ভাল ফ্ৰেণ্ড হয়, সেইকাৰণে মায়ে বিচাৰিছিল মই তাইক বিয়া পাতোঁ। যি নহওক, ফাইনেলি বিয়াখন নহ'ল, এক প্ৰকাৰ মাৰ অমততেই তোমাক মই বিয়া পাতি অনাৰ নিচিনা হ'ল, সেইকাৰণে মায়ে খং কৰি থাকে। সকলোৰে মত আছিল যেতিয়া বিয়াখন নহ'ল কিয়? ক'লো দেখোন লাগ বুলি। মানে একচুৱেলি শর্মিলাই। হেল্ল' শর্মিলা, এইমাত্ৰ তোমাৰ কথাই পাতি আছিলোঁ। অ'কে অ'কে, হ'ব হ'ব, অফিচত লগ পালে গোটেই কথাখিনি ভালকৈ পাতিম। আচ্ছা আচ্ছা, তুমি চিন্তা কৰিব নালাগে। মোৰ সন্দেহ হৈছে মলয়া, তুমি সুস্থ হৈ আছানে নাই? আপুনি কিয় তেনেকৈ কৈছে? তাৰ মানে কি মোৰ মগজুৰ বিকৃতি ঘটিছে? বিকৃতি নঘটিলেও তুমি যে সম্পূৰ্ণ সুস্থ হৈ থকা নাই সেইটো সঁচা। কিয় ক'লে তেনেকৈ? শর্মিলাক মৃত্তিকৰ লগত গুৱাহাটীলৈ পঠাব বিচাৰটোৱে তাৰ প্ৰমাণ নহয় জানো? মইতো একো ভুল কৰা নাই, শর্মিলাক মৃত্তিকৰ লগত গুৱাহাটীলৈ পঠিওৱাটোত আপোনাৰ কিয় ইমান আপত্তি আছে সেইটোহে মই বুজি পোৱা নাই। আচলতে মলয়া, আপত্তি নকৰিলেহে আচৰিত হ'ব লাগিছিল। কিহৰ কাৰণে? বুজিও নুবুজাৰ ভাও ধৰিছা যেতিয়া শুনা। এজনী গাভৰু ছোৱালী এজন ডেকা ল'ৰাৰ লগত থাকিবলৈ পঠোৱাটো উচিত হয় নে নহয় সেইটো এবাৰ ভালকৈ ভাবি চাবা, তাতে মৃত্তিক বিবাহিত। আপোনালোকৰ মনবোৰত ইমান আচৰিত কথা সোমাই থাকিব পাৰে, বেলেগৰ কথা নাজানো, কিন্তু আপুনি ইমান সৰু সৰু কথা ভাবিব বুলি মই ভবা নাছিলোঁ। উপায় নাই মলয়া, এই সৰু সৰু কথাৰ পৰাই বহুতো ডাঙৰ ঘটনা ঘটি যোৱা দেখিছো, কাৰণে হয়তো আমাৰ কাৰণে সৰু সৰু কথাবোৰ বহুত ইম্পৰ্টেণ্ট। আপুনি আপোনাৰ জীৱনত এনেকুৱা এটা ঘটনা ঘটিব পাৰে বুলি কিয় ভাবিলে? আৰু যদি ঘটেও মোৰ কোনো আপত্তি নাই, অন্তত তেতিয়া মই কাৰোবাৰ ওচৰত মূৰ তুলি কথা কোৱাৰ সুযোগ পাম। মলয়া মলয়া মলয়া, শুনাচোন, কিয় মোৰ ওচৰত তেওঁ ধৰা দিব খোজা নাই? লাজ, ভয়, শংকা নে সকলোবোৰ কথা জানিবৰ কাৰণে মই তেওঁক অকলে পাবই লাগিব, আৰু তেওঁক অকলে পোৱা এইটোৱে সুযোগ। মই কিন্তু কৈ দিছোঁ দেই কাবেৰী, আজি যদি কিবা কাৰণত নাহা তেতিয়াহ'লে এক মিনিটো সময় নষ্ট নকৰাকৈ দিৱসৰ কাৰণে ৰেডি হৈ যোৱা। গতিকে ভূমিকম্পটো যদি পৃথিৱী তল পৰি যায় আজি কিন্তু তুমি ঘৰত সময়মতে পাবহি লাগিব। তুমি বুজি পাইছানে নাই নাজানো, তোমাক লৈ সি অকণো সুখী নহয়, গতিকে তাত গৈ আৰু অশান্তি নবঢ়াবা। আৰু মনত ৰাখিবা, শর্মিলা বহুত জেদী ছোৱালী, তাই যিকোনো কথা সহ্য কৰি নাথাকিব। মুম্বাইত MBA কৰা, ইচ্ছা কৰিলে তাই বহুত ভাল ভাল চাকৰি পাব, আৰু বহুত মাল্টি নেশ্যনেল কোম্পানীৰ পৰা তাইলৈ অফাৰো আহিছে, তাই আকৌ আমাৰ কোম্পানীটো এৰিয়ে যাব নিবিচাৰে। কোম্পানীটো নে কোম্পানীৰ মানুহবোৰ?
অর্ধাঙ্গিনী আগবহালে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নেই ইনোভেটিভ লাইটওয়েট জেল হ্যায় জো ইজিলি অ্যাবজর্ব হো জায়ে আইডিয়া 4G ডাইনোসর আনওয়ান্টেড 21 ডেজ টিবিএস আপাচি ম্যাট ব্লু নিহার জেসমিন ম্যানফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।